Hello everyone, thank you for clicking to this video. Ratipua Astabazi Bole Hose, Mautisu Matra, Bisonakon Safakoi Lusu, Azi Daily Blogger, second day hoy, Ebisona Safa, Itiazam, Batrumole, Masi Hotel, Hostel to Gute to Ratipua Utipole, Musipole, and Naketoide. It's very clean. My Villa Kaikane de Hasu, a Buhute Mook personally message to Kore, comment to Kore, a hostel to at a video Banabala, a bathroom, Egdom Masi. হতে সাফা কৰি ৰাখিছে তাৰ পিছত গাধুই আহি জিজু কাপোৰ পিন্ধিম ইষ্ট্ৰি ইজ মাস্ট আইৰণ কৰিবলে পাহৰিব নালাগে আৰু এতিয়া মই সদায় ৰাতিপুৱা উঠি এটা ডিটক্স ড্ৰিংক খাও কাৰণ মই অলপমান হকট হলো মাজতে তো এতিয়া মই আজি ডিটক্স ড্ৰিংক বনাইছো এয়া এটা ডালচিনি দিছো আৰু তাতে আধা চামুচ হালধি এয়া ঘৰতে বনোৱা হালধি গুৰি হয় ৰ একদম পিয়ৰ মৰাম্মা দি পঠাইছে এবাৰ যাওঁতে তো এয়া গৰম পানীত বইল হবলে দিম ডালচিনি আৰু হালধিখিনি পানীখিনি বইল হোৱালৈকে মই এটা নেমু কাটি লৈছো কাৰণ মই ইয়াতে অকণমান নেমু চেপি দিম সকলোৱে জানে যে ৱেট লছৰ কাৰণে নেমু টেঙা কিমান বেছি ফলদায়ক হয় So, itiyam bhaki loisu cup etat. Etu actually detox drink bole na hai. Rati po ek cup sa khao je ami. Moi heitu hisabe khao. Ya color change hoi gol and khabole beya na lage. Yar pisot moi rati po nastar kani ya muesli loisu. Aru muesli kani okoman gahi goram koi loisu. Aru etu moi itiyam eneke goram gahirot hizi bole thoi dimo okoman. Dinner tiffin or carne, gorom pani, my coffee sofi kaito green tea, a hose, mabono muslihini area, hose, mixed seeds relax, subabo carne ketiavale, to hea lusu, aro tetia legame ready hoilo, suligal kukwai lusu. সাধারণতে মই বহুত নরমাল বা সিম্পল মেকআপ কৰিব কানে ভাল পাও তো মই কলেজত যাব লাগিলে নরমাল যেটো মেকআপ কৰো আপোনালোকে যদি বিচাৰে যে মই ডে টু ডে কেনেকে মেকআপ কৰো হেটো যদি বিচাৰে মোক কমেন্টত নিশ্চয়কৈ জনাব এয়া সানস্ক্রিন লগাইছো সানস্ক্রিন ইমান ৰোদ দিয়ে সানস্ক্রিন বহুতই বেছি ইম্পৰটেন্ট আপোনাৰ স্কিনৰ কাৰণে মাঝে মাঝে মই সাহটো বনাইছিল যে ডিটক্স ড্ৰিংটো হেটো কেক কৰিব কানে যত্ন কৰিছো আৰু এয়া মই ৰেডি কি লগালো পিছত দেখুৱাম বাৰু কেতিয়া বালে আৰু এতিয়া যাবলে ৰেডি পানী ভৰাই লওঁ সিপৰটোত আৰু টিফিনত একচুৱেলি কি দিছে জানো আজি ৰাতিপুৱা আজি দিছে চানা আৰু আলু ভাজি তো সেয়া অকণমান লৈ লৈছোঁ চব বাবলৈ ভাল লাগে মাজতে দিনটোৰ চ' হিয়াৰ উই গ' এতিয়া দৌৰিব লাগিব কলেজলৈ অকণমান দেৰিয়ে হৈছে চ' ব'লক যাওঁ আজি চুলিকেইডাল খুব ধুনীয়া হৈ আছে বতাহো দি আছে অলপ শ্ব' অফ কৰিবলৈ ভাল হৈছে বাৰু আপোনালোকে যদি বিচাৰিছে মই কেনেকৈ মেকআপ কৰিলোঁ বা মই চুলিত কি কি লগাওঁ তেতিয়াহ'লে মোক কমেণ্টত জনাব মই নিশ্চয়কৈ এটা ভিডিঅ' বনাম এইটোৰ ওপৰত আৰু এয়া মই পালোহি কলেজ এতিয়া প্ৰেক্টিকেল এক্সাম চলি আছে তো সেইকাৰণে একদম ঠাণ্ডা মুণ্ডা হৈ আছে কলেজখন আৰু সোনকালে মই পানচিং মাৰি লওঁ আগতে দেৰি হৈ যোৱাৰ আগত আৰু এতিয়া ওপৰলৈ যাম ফাৰ্ষ্ট ফ্ল'ৰত আমি সকলোৱে বহোঁ আৰু মই টেবুলখন ছেট কৰি লৈছোঁ মাই ড্ৰিংকিং বটল মাই চাৰ্জাৰ পাউচ কাৰণ দিনটো যিহেতু ইয়াতেই থাকিব লাগিব তো ইন বিটুইন মই খাইছোঁ একাপ চাহ আৰু যে মৰ্ণিং আনিছিলোঁ চানা আলু ভাজি তাকে অকণমান খাইছোঁ দিনটোৰ মাজতে কলিকেইজনীয়ে ঘৰতে বনোৱা নিমকি আৰু গাখীৰ চাহ একাপ খোৱালে না ক'ব নোৱাৰিলোঁ যদিও ডায়েট কৰিবৰ কাৰণে যত্ন কৰিছোঁ চ' আজি দিনটোত অকণমান কাম আছিলে সেয়া কৰিলোঁ আৰু লগতে ভাবিছোঁ যে ডেইলি ব্লগ দিবৰ কাৰণে ট্ৰাই কৰিম এনেকেই শ্বৰ্টছত আৰু এতিয়া যাবলৈ সময় হৈ গ'ল পাঞ্চিং কৰি ল'লোঁ আৰু ষ্টুডেণ্ট ছুপাৰফৰ্টি ষ্টুডেণ্টবিলাকে লাইন লগাইছে ঘৰ যাবলৈ আৰু আমিও আহিলোঁ ৰুমলৈকে আহিয়ে ঝাৰু দিব লগা হ'ল ৰুমত কাৰণ বেছি লেতেৰা চেণ্ডেল চব যোৱাৰ টাইমত সকলোৱে ওলাই যাবলৈ বিচাৰে তাৰাতাৰি আহি পেলাই এনেকৈ ঝাৰু দি ল'লোঁ ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে মোক জনাবলৈ নাপাহৰিব এনেকেই মই পাৰ্ট পাৰ্টকৈ দিব কাৰণে বিচাৰিছোঁ এতিয়া অকণমান ইভিনিং ওলাই যাম অকণ বজাৰ কৰিব আছে বিশাল যাবলৈ আছে আৰু কিবাকিবি লগৰজনীৰো কাম আছে তো সেয়া ওলাই আহিছোঁ চাই থাকক কলেজৰ কাষৰ এ টি এমটোৰ পৰাই পইচা লৈ এয়া ৰিক্সাত উঠিছোঁ ৰিক্সা মানে ই ৰিক্সা এভেইলেবল থাকেই কলেজৰ কাষত
তো তেনেকে এতিয়া উলাই যাম আৰু ইয়া হোষ্টেল আৰু এখন কলেজ বেছি ডিস্টেন্স নাই উলাই যাও সাউ টাইৰু কিবা লগৰ দুজনৰ কাম আছে বাৰু এতিয়া আপোনালোকে মোক জনাব লাগে যে ভিডিও বিলাক চাই ভাল পাইছে নে নাই আৰু মোক আইডিয়াও দিয়ক লগতে কি কি ভিডিও আৰু বনাব পাৰি মাজতে বহুত দিন ভিডিও বনোৱা নাই ৰিজন আছে কিছুমান জনাম আপোনালোকক এটা ভালকে ভিডিও বনাই পেলাই এয়া আহি পালোঁ বাৰু ৰিক্সাৱালাটোক এতিয়া পইচা দি দিওঁ আৰু এতিয়া আমি ৰ'দো কমিলে এতিয়া খোজকাঢ়ি যাম বিশাললৈ তাৰে আগতে লগৰজনীৰ কিবা বেগ ঠিক কৰিবলৈ দিব আছে তো আমি আগতে বেগটো দি থৈ যাওঁ আহোঁতে লৈ আহিম বুলি ক'লোঁ বাৰু তো এতিয়া আমি যাম বজাৰলৈ এয়া মাৰ্কেটত কিবা কস্মেটিক বস্তু কিনিবলৈ আছে তো তাতে আহিছোঁ আৰু এতিয়া লৈ মেলি আমি ষ্ট্ৰীট গৈ আছোঁ বিশাললৈ খোজকাঢ়ি আৰু এয়া হোজাইৰ ষ্ট্ৰীট যিসকলে দেখা নাই হোজাই সেইসকলৰ কাৰণে দিছোঁ বাৰু বাকীবিলাকেতো চায়ে থাকে কেনেকুৱা হয় স্মল টাউন বাট নাইচ প্লেচ গোটেইখিনি পোৱা যায় আৰু এয়া আহি গ'লোঁ বিশাল চেনা যে তলৰ ফ্ল'ৰত কিবা চাব মই ছেকেণ্ড ফ্ল'ৰ গৈ আছোঁ ষ্ট্ৰীট একচুৱেলি মোক দুটামান বৌল লাগিছিলে টিফিন টাইপৰ তো তাকে বিচাৰি আছোঁ তেতিয়াই মই এইটো চেল দেখিলোঁ ইটছ ভেৰি কালাৰিং এণ্ড প্ৰিণ্টিং থকা ভাল লাগিলে তো এয়াই লওঁ বুলি ভাবিছোঁ বস্তুটো কিনাৰ আগত আই নিড টু চেক প্ৰপাৰলি ভাল হয়নে নহয় বিকজ গৈ লৈ গ'লোঁ বোলে তাৰপিছত বোলে ঢাকনিখনে ভালকৈ মাৰ নাখালে তো সেইকাৰণে চেক কৰি চালোঁ প্ৰাইচটো ভালেই লাগিলে মোৰ ইমানো বেছি নহয় সো ইয়া দিছ টু আম টেকিং মোৰ হৈ গ'ল আৰু কিবাকিবি কিনিব আছিলে অকণমান ল'লোঁ পইচা পে' কৰিলোঁ চেনাজেও কিবাকিবি ল'লে আৰু এতিয়া আহিছোঁ চল্ট এণ্ড পেপাৰ ৰেষ্টুৰেণ্ট পেট পূজাও ইম্পৰ্টেণ্ট হয় এণ্ড উই অৰ্ডাৰ চিকেন কাটলেট বিকজ মই কাৰ্বছ ল'বলৈ মানে একো হেভি খাবলৈ মন নাছিলে ভাত বা ইউনো ৰুটি তো চিকেন কাটলেট ল'লোঁ ইট ইজ ভেৰি টেষ্টি যদি যাব বিচাৰিছে হোজাইত তেতিয়াহ'লে চাব পাৰে চল্ট এণ্ড পেপাৰত চিকেন কাটলেট ইটছ টেষ্টি আৰু বেছি শকতো হোৱা নাযায় কাৰণ চিকেন আইটেম হয় ফুল অফ প্ৰটিন বাট নট দ্য কাৰ্বছ চ' ইট ৱাজ টেষ্টি খোৱা লোৱা হৈ গ'ল ৰিক্সা এখন ল'লোঁ আৰু এতিয়া হস্পিটেললৈ গৈ আছোঁ আজিৰ কাৰণে ইমানেই আছিলে এতিয়া ৰুম যাম ৰাতিৰ কাৰণে আকৌ এক্সট্ৰা ভিডিঅ' ট্ৰাই কৰিম এইখন হৈছে মৰিয়াম নগৰ কলেজ হোষ্টেল গোটেইখিনি একেটা জেগাতে আছে চ' থেংক ইউ ফৰ ৱাচিং এণ্ড ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব থেংক ইউ লাভ ইউ অল